অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনেকৈ উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান হেৰা কথাটো তুমি ঠিকেই কৈছিলা জানানে তাইৰ ফালতু ল'ৰা এটাৰ লগত সম্পৰ্ক আছে তাই এৰিবলৈ ৰাজি হৈছেনে সেইবোৰ সম্পৰ্ক আৰু ইমান সহজে এৰুৱাব পাৰি নেকি তেনেহ'লে কি কৰিবা এতিয়া তুমি আৰু কঠোৰ হ'ব লাগিব নহ'লে তাই ইমান সহজে মানি নল'ব বাৰু আৰু দ্বিতীয়তে তাইৰ পকেট মানিও কমাব লাগিব তই বুজি নাপাবি বুজিব পৰা জ্ঞানখিনিয়ে নাইতো হ'ব দে সেইখন ঘৰত যে কিয় জন্ম ললো বাহিৰত চাকৰি এটা যোগাৰ হ'লে একদম যি যাম যামেই কথাবোৰ এনে হ'ব বুলি ভবাই নাছিলো ভাবিছিলো পাপাই মানি ল'ব ইমান সহজে মানি নলয়ো কিন্তু পিছত মানি ল'ব ক'ৰবাত পলাই যাওঁ বোলা পলাই যেনিবা গ'লোৱেই কিন্তু ক'ত থাকিম কি খাম অন্ধ মাক দেউতাকক শ্ৰৱণে পাচিত তুলি লৈ তীৰ্থই তীৰ্থই ঘূৰি ফুৰিছিল দেউতা তোমালোক যেতিয়া বুঢ়া হবা নহয় ময়ো এনেকে তোমালোকক পাচিত তুলি মন্দিৰলৈ লৈ যাম আইঐ মোৰ সন্ত তুমি প্ৰথমতে ডাঙৰ হৈ লোৱাচোন তাৰপিছত তোমাৰ যি মন যায় তুমি তাকে কৰিবা হ'ব অঁ হ'ব হেৰি আপুনি কান্দিছে যে ক'ত কান্দিছো হে এই চকুটোত কিবা এটা সোমাল বুজিছা দুয়োটা চকুতে সোমালেনে আপুনি কিয় একেবোৰ কথাকে ভাবি থাকে হয়নে আপুনি যিমানখিনি পাৰে কৰিছে আকৌ কিয় দুখ কৰি থাকিব লাগে সৰুতে কেনেকৈ থাকে ল'ৰা ছোৱালীবোৰ আৰু ডাঙৰ হ'লে যে কি হৈ যায় সিহঁত হ'ব বহুত কৰিছে আপুনি লওক এতিয়া চাহ খাওক খাওক ৰাজি হৈ গৈছে তোমাক ফাইনেন্স কৰিবলৈ কি সঁচা কিমান টকা দিব টকা দিব কিন্তু প্ৰথমতে তুমি এটা ছাপ্লাই অৰ্ডাৰ আনি দিব লাগিব কি ৰে ছাপ্লাই অৰ্ডাৰ ছাপ্লাই অৰ্ডাৰটো মই ক'ৰ পৰা আনিম কিয় তুমিয়ে চোন কৈছিলা ছাপ্লাইৰ কাম কৰিম বুলি টকা নাই কাৰণেহে পাৰা নাই আৰু তোমাৰ বোলে বহুত লিংকো আছে নহয় নহয় আছে লিংক কিন্তু ক'ব লাগিব চোৱা মণি এইটো এটা সুবিধা যদি এটা দুটা অৰ্ডাৰ আনিব পাৰা পাপাই টকা দিব আৰু এনেকৈ যদি কাম কৰি নিজকে এষ্টাব্লিছ কৰিব পাৰা তেতিয়াহ'লে আমাৰ সব সপোন পূৰা হ'ব কিন্তু তোমাৰ পাপা পাক্কা বিজনেছমেন দেই মোৰ হতুৱে অৰ্ডাৰ আনিব টকা দিব লাভটো খাব এনেকৈ তুমি বেলেগ মানুহ পাম তেনেহ'লে তেনেকুৱা নকৰা কিয়
নাই নাই মানে কৈছো চোৱা এমাহৰ ভিতৰত এটা অৰ্ডাৰটো আনা অন্ততঃ পাপাৰ বিশ্বাসটোতো হ'ব কেছ নিদিয়ে ন অৰ্ডাৰ নিলে দিব অৰ্ডাৰত মালটো চাপ্লাই হ'ব কিন্তু চেকখনটো তোমাৰ নামতে হ'ব বুঝিলো সব বুঝিলো দেউতা তুমি বোলে চৌধুৰী ঘৰলৈ নিজে যোৱা কথা আছিল ভাবিছো মই মন্ত্ৰী নহয় যে ফোন কৰিলে কথাটো হৈ যাব কথাটো বেয়া হ'ব নেকি দেউতা কিয় মই নিজে গ'লে কি দোষ লাগিব নহয় তেওঁ বেয়া পাবও পাৰে কোনোবা ডাঙৰ মানুহৰ ৰেফাৰেঞ্চ লৈ যাব লাগিছিল মই কোনো ডাঙৰ মানুহ বিচাৰি নাপালো তাত লিখা আছে কেনভেচিং মেইল লিড টু ৰেজিগনেশ্যন অফ দ্য কেণ্ডিডেট সেইবোৰ লিখেই ভাবিছিলো ভাইভাটো ভালকৈ দিম কিন্তু এতিয়া তুমি সব নষ্ট কৰিবা যেনহে পাইছো তোৰ যদি কনফিডেঞ্চ আছে তেনেহ'লে মই নাযাওঁ নকলে চাকৰি নহয় আৰে ইটো কৰিবলৈ নিদিয় সিটো কৰিবলৈ নিদিয় ৰবচোন ৰব হুলস্থুলখন নকৰিব আপুনি গ'লে বেয়া নহয়তো আৰে কাৰোবাক নকলে যদি কামটো নহয় তেনেহ'লে ক'বলৈ যোৱাত আপত্তি কিহৰ নহয় খং উঠে বুলি ভয় লাগে নুঠে নুঠে মই কম নহয় তই খালি পৰীক্ষাটো ভালকৈ দে জানো কি কৰিব খুজিছা তুমি তেওঁ মোৰ চিনাকিও ওলাব পাৰে কি কথাটো আপুনি কোৱা নাছিল কিয় এ গ'লেহে গম পাম তেনেহ'লে মোৰ দেউতা যোৱা অহা দেওবাৰে যাওঁ অফিচো বন্ধ চাওঁ কি হয় ৰব ৰব ক'লৈ যায় মই মলয় পৱন চৌধুৰীক লগ ধৰিবলৈ আহিছোঁ ছাৰে ঘৰত মানুহ দেখা নকৰে অফিচলৈ যাওঁ হেৰাব পাই আজি দেওবাৰ গতিকে ইয়াতে লগ ধৰোঁ দিয়া নহ'ব নহ'ব বেলেগবাৰে যে মোৰ অফিচ থাকে অফিচত যাব অফিচত অ' গাড়ী মটৰ লৈ আহিলে সোমাবলৈ দিবা আমাৰ ঘৰলৈ নিদিবা যাওক বুলিছোঁ নহয় যাওক চিকিউৰিটি মেডাম কি হৈছে মেডাম একো হোৱা নাই একো কিয় নহ'ব এখেত কোন মই বৃন্দাবন হাজৰিকা মলয় পৱনক লগ ধৰিবলৈ আহিছোঁ তাহানিতে সেই স্কুলতে পোৱা ইয়াকো সোমাবলৈকে নিদিয়ে নহয় অ' আপুনি মানে দেউতাৰ সৰুকালৰ বন্ধু যাওক যাওক দেউতা ড্ৰয়িং ৰুমতে বহি আছে তুমি ক'ৰবালৈ যোৱা আইজনী অঁ মোৰ মিউজিকৰ ক্লাছ আছে অঁ যোৱা যোৱা ঠিক আছে বাৰু সোমাব পাৰোনে ছাৰ আপুনি নমস্কাৰ ছাৰ আপোনাক ইয়ালৈ কোনে আহিবলৈ দিলে কি লাগে আপোনাক আপোনাৰ ছোৱালীয়ে আপোনাকে লাগে হ' বুজিলোঁ তাৰমানে আপুনি ল'ৰাজনৰ দেউতাক কেনেকৈ জানিলে হয় হয় তাৰ কাৰণেই আহিছোঁ বস্তিত থাকে বুলি কৈছিল কিন্তু এইজনচোন ভদ্ৰলোক কিবা এটা গড়বড় আছে মোৰ ছোৱালীয়ে আহিবলৈ দিলে কিন্তু মইতো ঘৰত কাকো দেখা নকৰোঁ সংস্কাৰ বৰ সংস্কাৰী ছোৱালী দেই আপুনি তাইক আগৰ পৰা চিনি পায় নাপাওঁ তেন্তে ল'ৰাটোৰ দেউতাক বুলি ক'লে যে হয় মই ল'ৰাটোৰ দেউতাক তাৰ লগত মোৰ ছোৱালীৰ চিনাকি নাই নাই ক'ত আপোনাৰ ছোৱালী ক'ত মোৰ ল'ৰা একেবাৰে আকাশ পাতাল পাৰ্থক্য তেন্তে আপুনি কোন মই বৃন্দাবন হাজৰিকা পৰিসংখ্যা বিভাগত মই এটা কেৰাণী চাকৰি কৰোঁ ল'ৰাটোৰ কাৰণে মই আপোনাৰ ওচৰলৈ আহিছোঁ আকৌ এইটো ল'ৰা কোন ওলাল এইটো ল'ৰা ভালো হ'ব পাৰে কি বা কথা আপোনাৰ ল'ৰাৰ কথা মই বুজা নাই ছাৰ মোৰ ল'ৰাটো বি কম পাছ বেকাৰ অলপতে বেংকত এটা ইণ্টাৰভিউ দিছে পাছো কৰিছে আপোনাৰ দয়া হ'লে সি চাকৰিটো পাব ছাৰ বুজিলোঁ পৰীক্ষামতে যিয়ে পায় সিয়ে মই একো কৰিব নোৱাৰোঁ ছাৰ যদি প্ৰকৃততে পৰীক্ষামতে হয় মোৰ ক'বলগীয়া একো নাই কিন্তু নহয় চাওক মই মেৰিটতে দিম আপুনি যাওক চাওক ছাৰ এই বছৰতে মই চাকৰিৰ পৰা অৱসৰ ল'ম মই আপোনাৰ ভৰিত ধৰিছোঁ ছাৰ মোৰ ল'ৰাটোক চাকৰিটো দিয়ক মই চিৰদিন আপোনাৰ গোলাম হৈ থাকিম ছাৰ গোলাম হৈ থাকিম গেট আউট গেট আউট চাওক ওলাই যাওক
আপোনাৰ ঘৰ আপোনাৰ কথা, কিন্তু অহংকাৰ নকৰিব, পতন হ'ব। ভণ্টিয়ে কোৱা হ'লে দিলেহেঁতেন। শুনা, কোনো দেউতা ইমান নিষ্ঠুৰ নহয় যে নিজৰ ছোৱালী ইমান দুখ সহ্য কৰিব। কেইটামান টকা লাগিব, আমি পলাই যাওঁ ব'লা। তাৰপিছত দেখিবা চব চিজিল হৈ গৈছে। নাই নাই, এতিয়া একো নকৰিবি, মাত্ৰ তাৰা নজৰ ৰাখিবি তাইৰ ওপৰত। ৰব ৰব, কিয় হে আহোঁতে সোমাবই নিদিয়া, এতিয়া ওলাই যাওঁতে ওলাবলৈ নিদিয়া? তোমাৰ বাবে আজি মোৰ কামটো নহ'ল, সকলোতে বাধা। চাওঁ, আপুনি যাব নোৱাৰে। হেৰা, তুমি কি হে ওলাই যাওঁতে বাধা কি হ'ল? ইয়াত কি ৰাখিবা, খুৱাবা? হা, আপোনাক ছাৰে আকৌ মাতি পঠিয়াইছে। কি? হয়, ছাৰে মাতিছে। তুমি কেনেকৈ জানিলা? ছাৰে ফোন কৰিছে মোলৈ, ক'লে মানুহজনক যাবলৈ নিদিবি, ধৰি লোৱা, তেওঁৰ লগত মোৰ কথা আছে। হয় নেকি? ব'লা, ধৰি লৈ যাব নালাগে, মই নিজে যাম। আহা। শুনা, তোমাক মই ইমান ক'লো যে এটা সাধাৰণ অৰ্ডাৰ লৈ আহা, কিন্তু তুমি নানিলা। উফ, গোটাবই পৰা নাই অ, দেউতাককৈ কেছ অলপ আনা না। চোৱা মণি, মইতো তোমাক এমাহত 2-3 হাজাৰ টকা দিয়ে থাকোঁ, তাতকৈ বেছি দিব নোৱাৰোঁ। শুনা, 1,00,000 টকা উলিওৱা, দুইটা পলাই গুচি যাওঁ ব'লা। ঘূৰি অহাৰ পিছত এনেও আদৰি ল'বই, তোমালোকৰ বিজনেছ এটাকে চম্ভালিম দিয়া। তুমি মোৰ দেউতাক নাজানা, দেউতাই ফুটা কৰি এটাও মোক নিদিয়ে। যদি নিজৰ ভৰিত থিয় হ'ব নোৱাৰা, মোক পাহৰি যোৱা। মই তোমাক কেনেকৈ পাহৰি যাম লীনা? লীনা, মই যে তোমাক ভাল পাওঁ। তেন্তে কিবা এটা নকৰা কিয়? চেষ্টা কৰিছোঁ, খোৱাহে নাই। শুনা, কোনো দেউতা ইমান নিষ্ঠুৰ নহয় যে নিজৰ ছোৱালীৰ ইমান দুখ সহ্য কৰিব। কেইটামান টকা লাগিব, আমি পলাই যাওঁ ব'লা। তাৰপিছত দেখিবা চব চিজিল হৈ গৈছে। শুনা, যদি তুমি মোক সঁচাকৈয়ে ভাল পোৱা, দেন টেক ইট ছিৰিয়াছলি। মই কিমান প্ৰব্লেমত আছোঁ তুমি জানা? মই তোমাক খুব ভাল পাওঁ লীনা, তোমাৰ লগত মই গোটেই জীৱনটো পাৰ কৰি দিব বিচাৰোঁ। কিন্তু তোমালোকৰ পাপ্পাৰ যে ইমান টকা নহয়, মোৰ কিবা কিবা এটা কৰিব মন নাযায় জানা। কিবা এটা কৰি পাপাক বুজোৱা না। তোমাক লৈ আৰু নোৱাৰি, তোমাৰ এই ফ্ৰেংক কেয়াৰলেছ স্বভাৱটোৱে মোৰ বৰ ভাল লাগে। ঠিক আছে, মই চাওঁ কি হয়, আৰু যদি নহয় জানিবা তোমাৰ কাৰণে নহ'ল। মই তোমাক বিচাৰোঁ লীনা। তুমি ওচৰত থাকিলে তোমাক মই একো ক'ব নোৱাৰোঁ, আৰু ঘৰত পাপাক কি যে কৰোঁ নহয়। মই একো কৰিব নালাগে, মাত্ৰ পাপাৰ পৰা অলপ টকা সৰকাই আনা, তাৰপিছত সকলো ঠিক হৈ যাব। সোমাব পাৰোঁনে ছাৰ? আহ, খবৰ কওঁ। খবৰ বেয়া ছাৰ। বেয়া মানে? আপোনাকনো কি ক'ম ছাৰ, সেই যে ল'ৰাটো জেংগোটো যে, জেংগো আমাৰ যে আইজনীৰ লগত ঘূৰি ফুৰে, সেই যে জেংগোটো কৈ যা ছাৰ, সি আমাৰ আইজনীক লৈ খুব ঘূৰে, য'ত ত'ত যায়, আৰু ছাৰ মোবাইলত ফটো উঠায়। পিছত কিন্তু বিপদ হ'ব ছাৰ। বিপদ যে হ'ব মই বুজিছোঁ ছাৰ, আপুনি যদি কয় তাৰ হাতটি ভাঙি পেলাই দিম নেকি? নাই নাই, এতিয়া একো নকৰিবি, তাই তাক ভাল পায়। তাই যদি সঁচাকৈ তাক ভাল পায়, তাৰ কিবা অনিষ্ট কৰিলে তাই বৰ দুখ পাব ছাৰ। ল'ৰাটো একদম বদমাচ, সি একমাত্ৰ টকাৰ কাৰণে আমাৰ আইজনীক বচাইছে। বুৰ্বক ছোৱালী, বুজি নাপায় তাৰ মতলব কি। এদিনটো তাই বুজিব, তেতিয়া উভতি আহিব ছাৰ, তেতিয়ালৈকে বহুত দেৰি হৈ যাব। নাই নাই, এতিয়া একো নকৰিবি, মাত্ৰ তাৰা নজৰ ৰাখিবি তাইৰ ওপৰত। বুজিছোঁ ছাৰ, আপুনি যি ক'ব মই তাকে কৰিম। তুমি কলিং লেটাৰখন দিলা নে নাই? আপোনাৰ কথাতে মানিলেনে, টকা পইচা কিবা ল'ব নেকি? আজিকালি কোনে এনেই কাম কৰি দিবহে, মাত্ৰ যি ল'ব তাৰ পৰাই ল'ব। মোৰ পৰা? অঁ ঠিক আছে, যি লাগে সিহঁতক দি দিম, দৰকাৰ হ'লে সিহঁতৰ ঘৰত বাচনো ধুই দিম, তথাপিও মোক চাকৰিটো লাগে। তাৰমানে তেওঁ চাকৰিটো দিম বুলি কৈছে? এই প্ৰথমতেতো তেওঁলোকে মোৰ নামেই নুশুনে, ঘৰৰ পৰাই বাহিৰ কৰি দিছে।
কিন্তু তেওঁৰ ছোৱালীজনী বৰ ধুনীয়া আৰু ভাল। হেৰি, ছোৱালীজনীৰ কথা পিছতো ক'ব, আগতে কওকচোন চাকৰিটোৰ কথা কওক। তাকেইতো, তাইহে মোক সোমাবলৈ দিলে। তুমি কলিং লেটাৰখন দিলা নে নাই? আপোনাৰ কথাতে মানিলে নে? টকা পইচা কিবা ল'ব নেকি? আজিকালি কোনে এনেই কাম কৰি দিবহে, মাত্ৰ যি ল'ব তাৰ পৰাই ল'ব। মোৰ পৰা? অঁ ঠিক আছে, যি লাগে সিহঁতক দি দিম, দৰকাৰ হ'লে সিহঁতৰ ঘৰত বাচনো ধুই দিম, তথাপিও মোক চাকৰিটো লাগে। দেউতা, তুমি সঁচাকৈ বহুত ডাঙৰ কাম কৰিলা। সঁচাকৈ, আপুনি সঁচাকৈ বহুত ডাঙৰ কাম কৰিলে। এইবোৰ কৰি লাভ নাই। তোৰ কথামতে পাপাই তাক এটা সুবিধা দিব খুজিছিল, কিন্তু সিটো ল'ব নোৱাৰিলে। আৰু তাই এতিয়াও বুজি পোৱা নাই নে তাৰ কি মতলব? তোমালোকে যেনেকুৱা ভাবিছা তেনেকুৱা নহয় মা। তেতিয়াহ'লে কেনেকুৱা? মই মানিছো যে সি এটা বজৰুৱা ল'ৰা, কিন্তু সি অকল সম্পত্তিৰ কাৰণে নহয়, সি মোক ভাল পায়। ভাল পোৱা হলে কিবা এটা কৰি সি নিজৰ ভৰিৰ ওপৰত থিয় হ'লহেঁতেন। পাপাৰ ইমান সম্পত্তি, সি জোঁৱায়েক হ'লেতো কিবা এটা আশা কৰিব পাৰে, তাত তোমালোকৰ আপত্তি কিয়? সি সকলো ধ্বংস কৰি পেলাব। মই আছো নহয় তাক কণ্ট্ৰল কৰিবলৈ। ছোৱালীবোৰ প্ৰথম প্ৰেমত পৰিলে কেৱল অন্ধই নহয় পাগলো হয়। সি কেৱল তোৰ সম্পত্তিতহে চকু দিছে, তই বুজা নাই? কিন্তু সকলোতকৈ ডাঙৰ কথাটো হৈছে মই তাক ভাল পাওঁ মা। সি বেয়া হ'লেও তাক মই ভাল পাওঁ, তাক মই কেতিয়াও এৰিব নোৱাৰোঁ। সেইবোৰেই প্ৰব্লেম, অলপ প্ৰেক্টিকেল হচোন। সেই আৱেগ চাবেগবোৰ পাতে, নহ'লে পিছত নিজেই পস্তাবি। আৰু আমি পাগল নহয় নহয় যে এটা বেমাৰ গাত জাপি ল'ম? মা, সি বেমাৰ নহয়, বুজিলা? আৰু তাৰ কথা মোৰ আগত বেয়াকৈ কৈ নাথাকিবা। বা, সেই দুদিনৰ চিনাকি ল'ৰাটোৰ কাৰণে তই জন্ম দিয়া মাকজনীক ইমান উচ্চ স্বৰত কথা ক'ব পাৰিলি? তোক মই জন্ম দিয়েই ভুল কৰিলোঁ নেকি? তোমালোকে কি ভাবা তাত মোৰ ক'ব লগা একো নাই, কিন্তু যদিহে মোৰ পৰা সন্মান বিচাৰিছা তেতিয়াহ'লে মোৰ ভালপোৱাক সন্মান কৰিবলৈ শিকা।